লাষ্ট এইটো দেখিবলৈ পাইছে ধুনীয়া কালাৰৰ ৰহি ধুনীয়া ধুনীয়াকৈ শাক পাতি ভাজি গোটেইখিনি ধুনীয়াকৈ মাংস মাছ গোটেইখিনি পাতত দিয়া এয়া গাহৰি মাংস আহি গ'ল ৰহি আৰু আকৌ গাহৰি মাংস নিচে টোপোলা ভাতটো আপোনালোকে দেখিবলৈ পাইছে তো এনেকুৱা বাকচ টাইপত কেনেকুৱা ধুনীয়া লাগিছে আৰু গাইছ এইবাৰ হ'ল ইয়াৰে পাতত দিয়া গাহৰি মাংস কেনেকুৱা ধুনীয়া লাগিছে দেখিবলৈ পাইছেনে সোমাই দিম মুখত চাওক পাতত দিয়া গাহৰি মাংস বেম্বোচুটো আছে তো গাইছ এইখন হ'ল ৰিভাৰ চাইড ৰেষ্টুৰেণ্ট এইখনতে আহিছোঁ আগতে এবাৰ আহিছিলোঁ মানে আজিৰ পৰা ছমাহমান আগত ঠাণ্ডাৰ টাইমত আৰু খাই ভাল লাগিছিলে আৰু তো এই যিটো ৰাস্তা গৈছে আপোনালোকে ডিব্ৰুগড় তিনিচুকীয়া ছাইডৰ পৰা যদি ডুমডুমা ছাইডত আপোনালোকে আহে তেনেহ'লে লেফ্ট ছাইডে আপোনালোকে যিটো ৰয়েল এনফিল্ড শ্ব'ৰুম পাব তাত দেখিবলৈ আছে ৰয়েল এনফিল্ড শ্ব'ৰুম তাৰ ওপৰত আছে ফাৰ্ষ্ট ফ্ল'ৰত ৰিভাৰ চাইড ৰেষ্টুৰেণ্ট তো এই ৰাস্তাটোৰে আপোনালোকে গ'লে এনেকৈ দেখিবলৈ পাইছে ডুমডুমা পাই যাব আগত ডুমডুমা যিখন ব্ৰিজ আছে ডুমডুমা ব্ৰিজখন নাপাওঁতে লেফ্ট ছাইডে পাই যাব মানে আগত ডুমডুমা টাউনখন আৰু ব্ৰিজখন নাপাওঁতে লেফ্ট ছাইডে আপোনালোকে পাই যাব এইখন দেখিবলৈ পাইছে তোকে যেনেকৈ উঠি আহি ফাৰ্ষ্ট ফ্ল'ৰতে আছে ৰেষ্টুৰেণ্টখন আপোনালোকে দেখিবলৈ পাই আছে তো এইটো হ'ল ইয়াৰে ইণ্টেৰিয়ৰ ধুনীয়াকৈ বাহিৰে বনোৱা আপোনালোকে দেখিবলৈ পাই আছে সন্মুখত আৰু যিখিনি চকীত বহিব পাৰিব সেইখিনিও বাহিৰে বনোৱা আগৰ ভিডিঅ'টো হয়তো বহুতে চাইছিলে এইফালে দেখিবলৈ পাইছে এনেকুৱা ঘৰ টাইপো বনোৱা আছে মানে ইয়াৰে ভিতৰত আপোনালোকে দেখিবলৈ পাই আছে তো ইয়াত বহি পেলাই আপোনালোকে কেবিন টাইপ আছে আপোনালোকে খাব পাৰিব এনেকৈ দুটা ঘৰ বনোৱা আছে এইখন হ'ল ইয়াৰে মেনু আপোনালোকে মেনুখন চেক কৰি ল'ব পাৰে ধুনীয়াকৈ লিখা থাকে তো গাইছ ফাইনেলি এয়া খানা আহি গৈছে দেখিবলৈ পাইছে আৰু এইটোত আনিছে টোপোলা ভাতটো আপোনালোকে দেখিবলৈ পাইছে তো এনেকুৱা বাকচ টাইপত কেনেকুৱা ধুনীয়া লাগিছে থেংক ইউ আৰু এইফালে আহিছে দেখিবলৈ পাইছে ধুনীয়াকৈ শাক পাতি ভাজি গোটেইখিনি ৱাও আৰু এইফালে বাইদেউ লৈ আহিছে একদম ধুনীয়াকৈ মাংস মাছ গোটেইখিনি আৰু এইফালে আহি গ'ল ধুনীয়া ধুনীয়া পাতত দিয়া এয়া গাহৰি মাংসৰ লগতে কি কি আছে মই জনাই আছোঁ আপোনালোকক আৰু ফাইনেলি এইফালে আহি গ'ল ৰহি আৰু আকৌ গাহৰি মাংস তো কিমান গাহৰি মাংস আছে আপোনালোকে দেখিবলৈ পাই আছে তোকে সন্মুখত দেখিবলৈ পাইছে গোটেই খানাখিনি ইয়াৰে লাগি গৈছে মানে গোটেই খানা বুলি এইকাৰণে কৈছোঁ বহুতখিনি আছে ইয়াতকৈ বেলেগ বেলেগ খানা পোৱা যায় বাৰু তো মই সেইটো জনাই দিছোঁ আপোনালোকক আৰু ইয়াতে কি কি আছে মই প্ৰথমতে আপোনালোকক জনাই দিওঁ প্ৰথমতে এইফালৰ পৰা আহোঁ এইটো কি হয় বা মাছ পিটিকা আছে এইফালে কি আছে তিল গাহৰি মাংস তিল গাহৰি এইফালে কি আছে ঔটেঙাৰ লগত গাহৰি মাংস এইফালে কি আছে পৰ্ক চালাড গাহৰি মাংসৰ চালাড এইফালে কি আছে ডাক ফ্ৰাই হাঁহৰ মাংস ফ্ৰাই এইফালে কি আছে পৰ্ক বইল আৰু তাৰপিছত ইয়াৰে স্পেচিয়েল এইটো হ'ল পাতত দিয়া গাহৰি মাংস হয়নে বা পাতত দিয়া গাহৰি বেম্বোচুট আছে নেকি তো বেম্বোচুটো আছে দেখিবলৈ আছে কেনেকুৱা ধুনীয়া লাগিছে আৰু এইফালে কি আছে আচ্ছা আচ্ছা মাছ মাছ পাতত দিয়া আপোনালোকে যিসকলে মাছ খাই ভাল পায় আপোনালোকে পাই যাব আৰু এইফালে আছে কি এইটো আৰু এইফালে আছে গাহৰি মাংস ফ্ৰাই মানে স্মক পৰ্ক এইটো এইটো স্মক পৰ্ক ফ্ৰাই দেখিবলৈ পাইছে ধুনীয়াকৈ দিছে এইফালে কি আছে নৰ্মেল পৰ্ক ড্ৰাই ফ্ৰাই বেম্বোচুটৰ লগত বেম্বোচুটৰ লগত পৰ্ক ড্ৰাই ফ্ৰাই তো গাহৰি মাংস আজি গোটেই মিলি পেলাই বহুত আছে এইফালে চিকেন ন লোকেল চিকেন ফ্ৰাই কেনেকুৱা ধুনীয়া লাগিছে আপোনালোকে দেখিবলৈ পাইছে আৰু ইয়াতে আছে বিভিন্ন ধৰণৰ শাক পাচলি আলু ভাজি আছে এইটো কি হয় ঔটেঙা ঔটেঙা ডাল চেঞ্জ হৈ থাকে এইটো চালাড আছে আলু পিটিকা আছে এইটো ভাজি মানে হেৰি আছে পাপৰ আছে এইফালে বিলাহী পিটিকা আছে এইফালে জলকীয়া নহয় এইটো এইটো দাংবডি আছে এইফালে কলমৌ শাক এইফালে শুকতি আলু বইল এইফালে এইখিনি আছে দেখাই দিলোঁ আৰু মেইনলি টোপোলা ভাত আছে এইটোত দিছে দেখিবলৈ পাইছে দুটা খাই দিব লাগিব তো এখানে গোটেইখিনি দেখাই দিলোঁ আৰু মেইনলি ধুনীয়া কালাৰৰ এইফালে আছে ৰহি এগিলাচ দেখিবলৈ পাইছে কালকে যেতিয়া ৰহিৰ পৰা ষ্টাৰ্ট কৰিম যিহেতু এইটো ইমান ধুনীয়া লাগিছে কালাৰফুল ইয়াতে ৰহি আপোনালোকে পাই যাব ধুনীয়া এইফালে দেখাই দিয়ক কেৱল বেছিকৈ খাব নালাগে যাতে লাগি নাযায় বাট ট্ৰাই কৰিবৰ কাৰণে এইফালে লোকেল চিকেন ফ্ৰাই আছে সুন্দৰ কম্বিনেশ্যন লোকেল চিকেনটো দেখাই দিয়ক তো এইফালে দেখিবলৈ পাইছে লোকেল চিকেন ফ্ৰাই আছে ধুনীয়া এইটো ইয়াতে চলে বঢ়িয়াকৈ আপোনালোকে যদি চিকেন লাভাৰ্ছ আছে মানে চিকেনৰ পৰা কিয় ট্ৰাই কৰিছোঁ মানে ইয়াৰ পৰা কৈছিলে যে ৰহিৰ লগত লোকেল চিকেনটো ট্ৰাই কৰি চাবা কিয় নাইচ বেছিকৈ গোটেই খাই নিদিওঁ নহ'লে ভিডিঅ' বনাব নোৱাৰিম কাঢ়া আছে খাম বাৰ পিছত তো গাইছ ঠিক তেনেদৰে এইফালে দেখিবলৈ পাইছে গাহৰিত ড্ৰাই ফ্ৰাইও আছে তো দুপিচমানটো আমাৰ বিবেকদে খালেই মানে ভিডিঅ' কৰি কৰি তো এনেকুৱা গাহৰি মাংস দেখাবলৈ অভিয়াছলি কাৰো ৰখিবৰ সময় নাথাকে তো মই এতিয়া কোন পিচ খাওঁ আ এই পিচ এনেকুৱা পিচবিলাক ভাল লাগে দেখিবলৈ পাইছে ধুনীয়া গাহৰি মাংসৰ পিচ এটা সুন্দৰ গাইছ সুন্দৰ আগতেও খাইছোঁ তো আজি বহুতেই বেছি গৰম বম ৰ'দ দিছে তাতে এনেকৈ বেছিকৈ গাহৰি মাংস খাই নিদিওঁ নহ'লে ফাটি যাব লাগিব বাট এটা কথা কৈ দিওঁ পৰ্ক ড্ৰাই ফ্ৰাই আপোনালোকে ধুনীয়াকৈ ল'ব পাৰে বহুতেই বেছি ভাল লাগিছে লগত ল'ব পাৰে এগিলাচ ৰহি
ওই ঠান্ডা পড়ি গৈছে একদম মনছত আৰু গেছ এইবাৰ হল ইয়া দেখিবলৈ পাইছে স্মোক পৰ্ক তো যদি আপোনালোকে স্মোক পৰ্ক খাই ভাল পায় কালাৰটো দেখিবলৈ পাইছে অলপ ৰেডিছ টাইপৰ হৈছে ৰঙা টাইপৰ তো তো সেইটোৱে ধুনীয়াকৈ বনাইছে স্মকি ফ্লেভাৰটো থাকিব স্মোক পৰ্কৰ যিটো মেইন ফ্লেভাৰ থাকে আৰু দেখিবলৈ হৈছে ধুনীয়া প্লেটখন দেখিবলৈ হৈছে কিমান ধুনীয়াকৈ দিছে স্মোক পৰ্ক আপোনালোকে ট্ৰাই কৰিব পাৰে যদি গাহৰি মাংস খাই ভাল পায় বিকজ এইবাৰ হ'ল ইয়াৰে পাতত দিয়া গাহৰি মাংস কেনেকুৱা ধুনীয়া লাগিছে দেখিবলৈ হৈছেনে তো এনেকুৱা বস্তুবিলাকতো খাই ভালেই লাগে আপোনালোকে ভাল পায়নে নাপায় জনাব তো লাষ্ট টাইম এইটো ট্ৰাই কৰা নাছিলোঁ ইয়াৰে আৰু সৰু সৰু টুকুৰা ধুনীয়াকৈ দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া পিচ ডাইৰেক্ট সোমাই দিম মুখত চাওক পাতত দিয়া গাহৰি মাংস বেম্বচুটো আছে সঁচাকৈ কৈছোঁ এই পাতত দিয়া গাহৰিটো যিটো এটা ফ্লেভাৰ আহে ন মানে পাতটোৰ পৰা বা বেলেগটো মছলা পাতি একো ইউজ নকৰে তো সেনেকৈ সিজি যায় পাতটোতে কি ক'ম আৰু ড্ৰাই ফ্ৰাইটোতকৈ মোৰ এইটো বেছি ভাল লাগিল মানে মেইন কথাটো এই পাতটো যেতিয়া এটা ফ্লেভাৰ আহি যাব ন ইয়াতে মানে গাহৰি মাংসটোত সেই ফ্লেভাৰটো অনুভৱ কৰিব পাৰি তেওঁলোকে ধুনীয়া পিচ এটা লৈ লওক আৰু বিকজ এইবাৰ হ'ল টোপোলা ভাত তো ধুনীয়াকৈ লৈ লৈছোঁ আৰু দেখাতে চাউলকেইটা চাওক ন কেনেকুৱা ধুনীয়া লাগিছে তো বেছি দেৰি কৰিব লগা একো নাই ডাইৰেক্ট ষ্টাৰ্ট কৰিব লাগে টোপোলা ভাত আৰু এইফালে আছে গাহৰি মাংস বইল বাকী যিবিলাক শাক পাচলি আছে বা নৰ্মেল বস্তু আছে সেইবিলাক পিছত খাই থাকিম মেইনলি মই গাহৰিত ফ'কাছ কৰিছোঁ গাইছ তো দেখিবলৈ পাইছে আৰু বইল মাংস টোপোলা ভাতৰ লগত খাই বিৰাটেই ভাল লাগে তো প্ৰথমতে ধুনীয়াকৈ ইয়াৰে মানে যিটো মানে চুপ মানে কি বুলি কয় ষ্টিউ সেইটোৰ লগত অ' ভাই বেম্বো চুটৰ মজা ফ্লেভাৰ আৰু ধুনীয়া গাহৰি মাংস দেখিবলৈ হৈছেনে মানে এনেকুৱা লাগিছেনে দেখাত আপোনালোকক মানে মুখত দিয়াৰ লগে লগে নোহোৱাই যাব মজা লাগিলে তো সঁচা কথা কয় এইফালে দেখিবলৈ পাইছে দেখা দিয়া ধুনীয়া হাৰ্বছ আছে বিভিন্ন ধৰণৰ বেম্বো চুট আছে তো এইপিনে এনেকৈ লৈ লওক আৰু এইফালে দেখিবলৈ পাইছে এইবাৰ পৰ্ক চালাড কেনেকুৱা ধুনীয়া চালাড বনাইছে তো পৰ্ক চালাডটো খাই চাওক কেনেকুৱা লাগে দেখিবলৈ পাইছে অ' সুন্দৰ দালি ভাত আৰু এইটো অকণমান পুৰা জলকীয়া জলকীয়া দিছে দেখিবলৈ পাইছে কিমান গাহৰি খাব গাইছ খায়ে আছোঁ তেতিয়াৰ পৰা তো গাইছ সঁচাকৈ ধুনীয়া লাগিছে পৰ্ক চালাড একদম চিম্পল টেষ্ট জলকীয়া পিঁয়াজ ধুনীয়াকৈ দিছে তো গাইছ এইফালে আছে গাহৰি মাংসৰ কাৰী দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া লাগিছে মানে খানা এতিয়ালৈকে যিমান খালোঁ গৰম বহুত গাইছ কি ক'ব আজি বহুত ৰ'দ দিছে মই আহাৰ কাৰণে ৰ'দ দি দিছে এইফালে তো আচ্ছা মেইন বস্তুটো নাহিলে মানে মই যিটো ভাল পাওঁ এইটো সুন্দৰ পিছে দেখিবলৈ পাইছে ধুনীয়া গাহৰি মাংসৰ কাৰী তো এইটো কিহৰ লগত আছে ঔটেঙাৰ লগত অ'কে তো ইয়াত দেখিবলৈ হৈছে ঔটেঙা আছে ইয়াতে ঔটেঙাটো সৰু সৰুকৈ কাটি দিছে ধুনীয়া লাগিব দেখাতে ভাল লাগি আছে তো ভাতৰ লগত সুন্দৰ তো ইয়াত ধুনীয়া পিচ আছে এইটো যিটো কাৰী হৈছে ঔটেঙাটোৰ কাৰণে ধুনীয়া টেঙেচীয়া ভাপটো যে আহিছে বিৰাট ভাল লাগিছে এই দেখিবলৈ হৈছে আৰু গছ এইবাৰ হ'ল হাঁহ ড্ৰাই ফ্ৰাই তো ইয়াতে নৰসিংহৰ পাতো দিয়া আছে তো দেখিবলৈ পাইছে মানে ডাক 65 হৈ গৈছে এইটো একদম অসমীয়া ষ্টাইলৰ তো দেখিবলৈ পাইছে বেছিকৈ নাখাওঁ গৰম বহুত আকৌ বহুত দূৰ যাব আছে নহ'লে ফাটিব লাগিব সঁচাকৈ আজি তো পিচটো চাওক সঁচাকৈ দৃষ্টিৰে গোটেই বাতিটো খাই দিব মন গৈছে কিন্তু যদি মই গোটেই বাতিটো খাই দিওঁ এইফালে ৰহিটো আছেই এটা কথা ক'ম দেখা দিয়া বহুত বেছি টেষ্টি লাগিছে মানে চাওক পাতত দিয়া গাহৰিটো বহুত বেছি টেষ্টি লাগিছে এইটো বহুত বেছি টেষ্টি লাগিছে বাকী ড্ৰাই ফ্ৰাই হৈ গ'ল চালাড হৈ গ'ল সেইবিলাকো ভাল লাগিছে মই মানে এটা হেৰি কৰি কৈছোঁ ক্ৰমান্বয়ে ড্ৰাই ফ্ৰাইটো মজা লাগিছে এইটো হাৰ্ড ড্ৰাই ফ্ৰাই এইবাৰ হ'ল লোকেল চিকেন কাৰী তো এই পিচটো দেখিবলৈ পাইছেনে ইয়াৰ পৰা মাংস এৰি গৈছে তো বেছি নাখাওঁ এইটো কাৰীটো টেষ্ট কৰোঁ তো আহ প্ৰথমতে এইটো পিচ দেখিবলৈ পাইছে
ইয়াতে লাগি থাকা নাই আৰু এফালে দেখিবলৈ আহে ধুনীয়া কাৰীটো আহে বহুতকেইটা আইটেম ট্ৰাই কৰিলোঁ টেষ্টি খানা বনাইছে লাষ্ট টাইম বেলেগ বেলেগ ট্ৰাই কৰিছিলোঁ আপোনালোক দেখাইছিলোঁ যদি আগৰ ভিডিঅ'টো চোৱা নাই চেক কৰি ল'ব তেতিয়া ঠাণ্ডাৰ দিন আছিলে তেতিয়া বাৰু গাহৰি পূৰা মাৰিছিলোঁ কিন্তু আজি হ'ল গৰমৰ দিন আৰু বহুতে বেছি ৰ'দ গৰমৰো মানে সাংঘাতিক ৰ'দ আপোনালোকে চাগে ভিডিঅ'টোত মানে গম পাইছেতো এটা কথা ক'ম ধুনীয়া খানা এইফালে আছে তিল গাহৰি গাহৰি মাংস বহুত খালোঁ এপিচেড ট্ৰাই কৰিম এইটো বেছি খাব নোৱাৰে জাষ্ট তিল গাহৰি ভাল পাওঁ কাৰণে আৰু ধুনীয়া লাগি আছে দেখিবলৈ পাইছে ধুনীয়াকৈ গ্ৰেভিটোৰ লগত মানে ইয়াৰে যিটো মানে ধুনীয়াকৈ গ্ৰেভি এটা ফৰ্ম হৈছে তো গাহৰি মাংস ইজ গাহৰি মাংস ইয়াতে ফ্লেভাৰটো তিলৰ তো বেলেগ একো নাই ভাল লাগিছে ধুনীয়াকৈ বনাইছে বাকী এইখন হ'ল নৰ্মেল থালিৰ লগত আপোনালোকে পাই যাব ইয়াতে ৰিভিউ চিভিউ কৰিবলগীয়া একোৱেই নাই আপোনালোকে দেখিবলৈ পাইছে ধুনীয়া বস্তু লাষ্ট টাইমো খাইছিলোঁ বাকী এইবিলাক চিম্পলে হয় শাক পাচলি বিভিন্ন ধৰণৰ দেখিবলৈ পাইছে তো দেখাই দিছোঁ বাকী এইবিলাক খাই থাকিম আৰু এতিয়া ভাতকেইটা খাব লাগে ফাইনেলি খোৱা বোৱা হৈ গ'ল আৰু গাহৰি মাংস পূৰা মজাকৈ খালোঁ হাঁহৰ মাংসটো ভেৰি টেষ্টি আছিলে পিছত আৰু দুপিচমান মাৰি দিলোঁ তো আপোনালোকে ডুমডুমা ছাইডত আহিলে তিনিচুকীয়া ডুমডুমা ছাইডত আহিলে আপোনালোকে ইয়াতে সোমাই যাব ভাল পাব সেইটো গেৰেণ্টি আছে ধুনীয়া খানা পাব আপোনালোকে ফোন নাম্বাৰটোত ফোন কৰি পেলাই কৈ দিব পাৰে যে আমি গৈ আছোঁ আমাৰ কাৰণে বনাই ৰাখোঁ তেতিয়া আৰু মজা ভাল পাব তো আহিব আপোনালোকে ইয়াতে খাব ধুনীয়াকৈ মোৰতো বিৰাটে বেছি ভাল লাগিল থেংক ইউ ছ' মাছ ফৰ ৱাচিং ডিছক্ৰিপশ্যন চেক কৰিব নেক্সট ভিডিঅ'ত লগ পাম বাই বাই টেক কেয়াৰ চাকো লাভ ইয়াল ৰাখোঁ বাই বাই ফাইনেলি বিবেক দা কেনেকুৱা লাগিলে খাই একদম মজা কি খালে বেছিকৈ গাহৰি তো বিবেক দাও আগতে খাইছে ইয়াতে ভিডিঅ' বনাইছে বিবেক দাও ধুনীয়া ভিডিঅ' বনাই আপোনালোকে চেক কৰিব ডিছক্ৰিপশ্যনত লিংক দি দিম